হয়, ৰাজ্য চৰকাৰ যি যোগান বিভাগৰ তৰফৰ পৰা যিসমূহ গাঁও বা চহৰ অঞ্চলত যিসমূহ সমবায় দোকান আছে আচলতে তেওঁলোকলৈ আটা যোগান ধৰা হয়। কিন্তু যোগান ধৰা হয় যদিও বৰ্তমানলৈকে যিসকল গ্ৰাহক আছিলে গ্ৰাহকসকলে যি আটাৰ পৰা তেওঁলোকে বঞ্চিত হ'ব লগা হৈছে। মোৰ লগত আছে গ্ৰাহক আছে, তেওঁলোকে আটালৈকে পাইছে নাই? পাইছিলোঁ বহুত আগত, এতিয়াতো আটা নাই পোৱা, বহুত দিন হৈ গ'ল আটা নাই পোৱা। কিন্তু আমি ইয়াত নাই পোৱা, এই কণ্ট্ৰল দোকানতো নাই অহা, তেওঁ দিয়া নাই, অকল চাউলটোকে দিছে। নিমখটো পাইছে নাই? নিমখটো আগত পাইছিলোঁ, অকল এতিয়া চাউলটো পাওঁ। কিন্তু বিশেষকৈ এতিয়া আটাটো যোগান ধৰি দিলে ৰাইজৰ, সকলো ৰাইজৰ ভাল আছিলে। কিমান বছৰ নাই পোৱা আপোনালোকে? বহুত বছৰ, 3-4 বছৰ হৈ গ'ল, বেছিয়ে হ'ব। হয়, বহুত প্ৰায় 3 বছৰ ধৰি তেওঁলোকে আটাৰ পৰা বঞ্চিত হৈ আহিছে। আৰু মোক লগত আৰু এগৰাকী মহিলা আছে, আপোনালোকে কিমান দিন হ'ল আটা? আমাৰ হ'ল আজি 6-7 বছৰ মানে হ'ল আটা পোৱা নাই, অকল চাউল পাইছোঁ আৰু বাকী একো কুকুৰা পোৱা নাই। আমি সেইটো চৰকাৰে জানিব, আমিতো গম নাপাওঁ, সেইটো নাপাওঁ, খালি সেইটো নাপাওঁ। বিচাৰোঁ, আমাৰ আটা দৰকাৰী লাগে, চেনি আটা নিমখ সেইবিলাক লাগে, পাৰিলে দাইলো লাগে। নাই পোৱা, খালি অকলে চাউলটোও পাওঁ। বহুত দিন হ'লে আটা চাটা একোৱেই নাই, অকলে আপোনাৰ চাউলকেইটাই পাওঁ। হয়, আচলতে ক'ব লাগিব যি যোগান বিভাগ আছে ৰাজ্য চৰকাৰ যোগান বিভাগৰ তৰফৰ পৰা আটা যোগান ধৰা হয়। কিন্তু যিসকল চহৰ বা গাঁও অঞ্চলৰ যিসমূহ সমবায় দোকান আছে তেওঁলোকে আচলতে আটাৰ পৰা বঞ্চিত হৈ আছে। মোৰ লগত যিখন সমবায় দোকান মই বৰ্তমান উপস্থিত আছোঁ, 4-5জন গাঁৱত উপস্থিত আছোঁ, আৰু 4-5জন গাঁৱৰ যিখন সমবায় আচলতে দোকান সমবায় দোকানৰ মই গৰাকী বাজাৰ হৈছোঁ। আমি আটা পাইছোঁ নাই? আমি আটা পোৱা নাই, ঠিক সময়টো ক'ব নোৱাৰিমগৈ, কিন্তু বহুত দিন হ'লগৈ, তাৰ আগতে আটাটো পাইছিলোঁগৈ। আৰু বৰ্তমান কিন্তু আমাক আমাৰ সমবায় আটা দিয়ে যোগান ধৰা নাই। সেইটোতো সমবায়ে ক'ব পাৰিব, আমিতো ক'ব নোৱাৰিমগৈ। আমাক সমবায়ে অকল চাউলখিনি দি আছেগৈ, চাউলখিনি পাই আছোগৈ, কিন্তু আটা পোৱা নাই। আগতে আটাও পাইছিলোঁ, চেনিও পাইছিলোঁ, প্লাছ নিমখো পাইছিলোঁ, কেৰাচিনিটিও পাইছিলোঁগৈ, চাপাটো আমি আকৌ এক্সট্ৰাকৈ চাপাটো দিছিলেগৈ। কিন্তু এতিয়া কিন্তু বৰ্তমান সময়ত আমি পোৱা নাই, আৰু বৰ্তমান যেনেকুৱা মূল্যবৃদ্ধি হৈ আছে সেই অনুসৰিকৈ ৰাইজে কিন্তু এইখিনি বস্তু পোৱা অতিকৈ প্ৰয়োজনীয়। চাউল হেৰি আটা হওক, আপোনাৰ নিমখ হ'ল, দাইল হ'ল, তেল হ'ল, যদি যদি অলপ ৰেহাই মূল্য দিব পাৰে ৰাইজৰ কাৰণে সুবিধা হয়। আৰু সেই বিষয়টো আমি ক'ব নোৱাৰিমগৈ, কাৰণ আমি আমাৰ দূৰত্বটো সমবায়ৰ লগতে, সমবায় যেতিয়া আমাক যোগান ধৰে আমি আহি পাওঁ বস্তুটো ৰাইজক ডিষ্ট্ৰিবিউট কৰোঁগৈ, কিন্তু সমবায়ৰ পৰা আমি পোৱা নাই বস্তুটো। গ্ৰাহকে বিচাৰে, কিন্তু উন্নত মানদণ্ডটো হ'ব লাগে। আটা আগতে আদিছিলোঁ, কিন্তু মানদণ্ডটো অলপ নিম্ন মানৰ হয়, কিন্তু আমি বিচাৰোঁ উন্নত মানদণ্ড হওক যে ৰাইজে ধুনীয়াকৈ খাব পাৰে, সেয়ে চৰকাৰলৈ আহ্বান জনালোঁ। হয়, আচলতে যিসমূহ সমবায় দোকান আছিলে সমবায় দোকানসমূহ হ'লে ৰাজ্য চৰকাৰে ডিব্ৰুগড় জিলাৰ যি সদলে আটা যোগান ধৰিছে যদিও বৰ্তমানলৈকে তেওঁলোকৰ যি গাঁও অঞ্চলৰ বা চহৰ অঞ্চলৰ যিসমূহ সমবায় আচলতে দোকান আছে তেওঁলোকে বৰ্তমানলৈকে আটা পোৱা নাই। আৰু আচলতে ক'ব লাগিব যিসমূহ এতিয়া বৃহৎ পৰিমাণৰ এটা কেলেংকাৰী হৈছে যেনে অনুভৱ হয়, কাৰণ যি ৰাজ্য চৰকাৰৰ পৰা যি ডিব্ৰুগড়লৈ পঠোৱা হয় বহু মেট্ৰিক টন আচলতে আটা পঠোৱা হয়, কিন্তু তাৰপিছতো কিয় সমবায় দোকানসমূহে আটাসমূহ লাভ কৰা নাই তাক লৈ এটা ৰহস্য সৃষ্টি হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।